আদৰণি জনাব আমাৰ আদৰণি জনাব আমাৰ মাননীয় তোমাৰ সম্বৰ্ধনা বৰপা এইখিনিতে আমি স্থগিত ৰাখিছোঁ যিহেতু এতিয়াও আমাৰ কিছু অতিথি অহা বাকী আছে শ্ৰী শিৱচন্দ্ৰ মহাশয় তেখেতকো আদৰণি এই উদ্দেশ্য ৰক্ষা কাৰ্যসূচীটি আগবঢ়াই ল'বলৈ মই মাননীয় ইয়াৰ পিছত এৱেৰনেছ মিটিংছ কিছুমান কৰি আহিছোঁ কেইদিনমান আগতে বাসুগাঁও কলেজত আমি কৰিছিলোঁ এখন মিটিং ড্ৰাগছৰ এৱেৰনেছৰ ওপৰত তাত মহা আমাৰ চিৰাং জিলাৰ মাননীয় উপায়ুক্ত মহোদয় আহিছিলে আৰু মেডিকেল প্ৰফেশ্যনৰ মানুহ আহিছিলে লিগেল প্ৰফেশ্যনৰ মানুহ আহিছিলে ভাল অডিয়েঞ্চ এটা পাইছিলোঁ আমি বহুতখিনি কথা শ্বেয়াৰ কৰা হৈছিল এনেকুৱা এখন মিটিং কৰিব লাগে বুলি মই মাজতে থানাত আহোঁতে মই অচি মহোদয় ক'লোঁ লগতে সন্মুখত উপস্থিত আমাৰ দেৱনাথ ডাঙৰীয়া আছে তেওঁকো ক'লোঁ যে এখন মিটিং কৰিব লাগে ৰিজনটো মোৰ আইডিয়াটো বেলেগ আছে মই বাসুগাঁও টাউনখন বহুত আগৰ পৰা দেখি আছোঁ মই চাকৰিকাল মই ইয়াতে আৰম্ভ কৰিছোঁ মই বঙাইগাঁৱত প্ৰফেচনেল এই বাকী জেগাখিনি যিমানখিনি আগবাঢ়িলে বাসুগাঁওখন কিন্তু সিমান আগবাঢ়িব পৰা নাই আপোনালোকে বেয়া নাপাব মোৰ এইটো অবজাৰ্ভেশ্যন মই এজন বাহিৰা মানুহ হিচাপে মোৰ এইটো এটা অবজাৰ্ভেশ্যন ইয়াত আগৰ যিখিনি সমস্যা আছিলে ড্ৰেইনেজ ট্ৰেফিক কনজেশ্যন এই গোটেইখিনি সমস্যা এতিয়াও চলি আছে চ' এই বিষয়ে ডিছকাছ কৰিবলৈ মই উচিত ক'লোঁ লগতে জয়ন্ত আছিলে সেইদিনা আপুনি ফটো মৰা বাদ কথাটো শুনক জয়ন্ত আছিলে সেইদিনা ক'লোঁ যে এনেকুৱা এখন মিটিং কৰিব লাগে মই কি বিচাৰিছোঁ মাজত কোনোবা এজন বক্তাই ক'লে মডেল টাউনৰ কথা